মাজত মাত্র এদিন মহিরখ মর্দিনীর আরাধনার আয়োজন শুক্রবারে ষষ্ঠীর বেদীত প্রতিষ্ঠা করা হব দেবী দুর্গাক দুর্গতি নাখিনী দেবী দুর্গাক আরাধনার বাবে সকলো প্রস্তুতি সম্পূর্ণ করেছে রাজ্যবাসীয়ে এয়া গোয়ালপাড়া চহৰৰ চক বজাৰৰ দুর্গা পূজাৰ মণ্ডপ পূজা মণ্ডপত জিলিকি উঠিব অসমীয়াৰ স্বাভিমান বিহু অসমীয়াৰ আবেগ জাপিৰ আৰ্হিত সজোৱা হৈছে মণ্ডপভাগ কাজিৰঙাত চন্দ্ৰজানৰ আৰ্হিত নিৰ্মিত কৰা হৈছে পূজা মণ্ডপ চন্দ্ৰৰ পিছত অৱতৰণ কৰা চন্দ্ৰজান ত্ৰিনীৰ আৰ্হিত এবাৰ সাজি উলিওৱা হৈছে কহৰাৰ দুর্গা পূজাৰ মণ্ডপ বিগত বৰ্ষবোৰৰ দৰে এইবাৰো আকৰ্ষণীয় হ'ব মালিগাঁৱৰ ৰেচ কেম্প কালীবাৰীৰ দুৰ্গা পূজাৰ মণ্ডপ মণ্ডপৰ বিষয়বস্তু হৈছে পানীৰ তলত জগত আৰু জলজীৱসমূহ মণ্ডপে আকৰ্ষিত কৰিব দৰ্শনাৰ্থী আৰু ভক্তক তিনিচুকীয়াৰ বিভিন্ন পূজা মণ্ডপতকৈ এক ব্যতিক্ৰম ৰূপ দিছে শ্ৰীপুৰীয়াৰ পূৰ্বাঞ্চল দুৰ্গা পূজাৰ সমিতিয়ে শ্ৰীপুৰীয়া পূৰ্বাঞ্চল দুৰ্গা পূজা সমিতিয়ে বৰ্তমান সমাজত তথা যুৱ প্ৰজন্মৰ মাজত ব্যাধি ৰূপ লোৱা মাৰাত্মক ড্ৰাগছৰ লগতে নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে সমাজলৈ এৰি দিছে এক যুগাত্মক বাৰ্তা জাগীৰোডৰ ঐতিহ্যমণ্ডিত জাগী ভকত গাঁৱত চলিছে শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি ইতিমধ্যে সত্তৰ বৰ্ষ অতিক্ৰম কৰিছে জাগী ভকত গাঁও আঞ্চলিক দুৰ্গোৎসৱে ধেমাজি চহৰৰ সমান্তৰালভাৱে গ্ৰাম্যাঞ্চলতো চলিছে শাৰদীয় দুৰ্গা পূজা উদযাপনৰ ব্যাপক প্ৰস্তুতি নলবাৰীৰ বাটছৰ সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে অতিক্ৰম কৰিলে ২৫টাকৈ বৰ্ষ বাটছৰ দুৰ্গা পূজাস্থলী আয়োজন কৰিছে ৰূপালী জয়ন্তী বৰ্ষৰ আধ্যাত্মিকতাৰ লগতে সাংস্কৃতিক অনুষ্ঠানৰ ব্যুৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট মাজত মাত্র এদিন মহিরখ মর্দিনীর আরাধনার আয়োজন শুক্রবারে ষষ্ঠীর বেদীত প্রতিষ্ঠা করা হব দেবী দুর্গাক দুর্গতি নাখিনী দেবী দুর্গাক আরাধনার বাবে সকলো প্রস্তুতি সম্পূর্ণ করেছে রাজ্যবাসীয়ে এয়া গোয়ালপাড়া চহৰৰ চক বজাৰৰ দুর্গা পূজার মণ্ডপ পূজা মণ্ডপত জিলিকি উঠিব অসমীয়াৰ স্বাভিমান বিহু অসমীয়াৰ আবেগ জাপিৰ আৰ্হিত সজোৱা হৈছে মণ্ডপভাগ কাজিৰঙাত চন্দ্ৰজানৰ আৰ্হিত নিৰ্মিত কৰা হৈছে পূজা মণ্ডপ চন্দ্ৰৰ পিছত অৱতৰণ কৰা চন্দ্ৰজান ত্ৰিনীৰ আৰ্হিত এইবাৰ সাজি উলিওৱা হৈছে কহৰাৰ দুৰ্গা পূজাৰ মণ্ডপ বিগত বৰ্ষবোৰৰ দৰে এইবাৰো আকৰ্ষণীয় হ'ব মালিগাঁৱৰ ৰেচ কেম্প কালীবাৰীৰ দুৰ্গা পূজাৰ মণ্ডপ মণ্ডপৰ বিষয়বস্তু হৈছে পানীৰ তলত জগত আৰু জলজীৱসমূহ মণ্ডপে আকৰ্ষিত কৰিব দৰ্শনাৰ্থী আৰু ভক্তক তিনিচুকীয়াৰ বিভিন্ন পূজা মণ্ডপতকৈ এক ব্যতিক্ৰম ৰূপ দিছে শ্ৰীপুৰীয়াৰ পূৰ্বাঞ্চল দুৰ্গা পূজাৰ সমিতিয়ে শ্ৰীপুৰীয়া পূৰ্বাঞ্চল দুৰ্গা পূজা সমিতিয়ে বৰ্তমান সমাজত তথা যুৱ প্ৰজন্মৰ মাজত ব্যাধি ৰূপ লোৱা মাৰাত্মক ড্ৰাগছৰ লগতে নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে সমাজলৈ এৰি দিছে এক যুগাত্মক বাৰ্তা জাগীৰোডৰ ঐতিহ্যমণ্ডিত জাগী ভকত গাঁৱত চলিছে শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি ইতিমধ্যে সত্তৰ বৰ্ষ অতিক্ৰম কৰিছে জাগী ভকত গাঁও আঞ্চলিক দুৰ্গোৎসৱে ধেমাজি চহৰৰ সমান্তৰালভাৱে গ্ৰাম্যাঞ্চলতো চলিছে শাৰদীয় দুৰ্গা পূজা উদযাপনৰ ব্যাপক প্ৰস্তুতি নলবাৰীৰ বাটছৰ সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে অতিক্ৰম কৰিলে ২৫টাকৈ বৰ্ষ বাটছৰ দুৰ্গা পূজাস্থলী আয়োজন কৰিছে ৰূপালী জয়ন্তী বৰ্ষৰ আধ্যাত্মিকতাৰ লগতে সাংস্কৃতিক অনুষ্ঠানৰ ব্যুৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট